নমস্কাৰ বন্ধুসকল, বিজ্ঞাসী গট ফাৰ্মৰ পৰা মই ললিত। বন্ধুসকল, যেতিয়া আমি এখন নতুনকৈ ছাগলী ফাৰ্ম আৰম্ভ কৰাৰ কথা ভাবোঁ, তেতিয়া সেই নতুন ছাগলী পালকজনে কোন জাতৰ ছাগলীৰে ফাৰ্মখন আৰম্ভ কৰিব লাগে। আমি বিটেল, চিৰহী বা এনেকুৱা যমুনা পাৰি এনেকুৱা জাতৰ ছাগলীৰে আমি যদি ফাৰ্মখন আৰম্ভ কৰোঁ, তেতিয়া সেই নতুন পালকজন ছাকচেছ হ'ব পাৰিবনে নোৱাৰে, সেই বিষয়তে কোনো কোনো বন্ধুৱে জানিব বিচাৰিছিলে আৰু সেইকাৰণে ভিডিঅ'টো বনাইছোঁ। বন্ধুসকল, এতিয়া চাওক, যদি আপুনি নতুনকৈ ছাগলী পালন কৰিব বিচাৰিছে, তেতিয়া নিশ্চয় আপোনাৰ কোনো অভিজ্ঞতা নাথাকিব, আপুনি নতুনকৈ আৰম্ভ কৰিব। যদিও আপুনি প্ৰশিক্ষণ লৈছে তেতিয়াহ'লেতো ভাল কথা, কিন্তু প্ৰশিক্ষণ লওক বা নলওক, আৰু যদি আপুনি প্ৰশিক্ষণ লৈ কৰিছে তেতিয়াতো আপোনাৰ কাৰণে অলপ প্লাছ পইণ্ট থাকিব। কিন্তু যদিহে আপুনি একেবাৰে নতুন, কোনো অভিজ্ঞতা নাই, তেতিয়া সেইসকল পালকে প্ৰথম অৱস্থাত সদায় লোকেল ছাগলীৰে ফাৰ্মখন আৰম্ভ কৰক, তেতিয়া ফাৰ্মখনত ছাকচেছ হ'ব পাৰিব। বন্ধুসকল, এনেকুৱা কথাবোৰ মই এইকাৰণে দি আছোঁ এই চেনেলটোৰ মাধ্যমেৰে, কাৰণ এইবছৰ মই দেখিছোঁ বহুতো ছাগলী পালকে বহুত টকা দি ছাগলীবোৰ কিনি আনিছে আৰু আনি পেলাই ফাৰ্মখন আৰম্ভ কৰিবলৈ লৈছিলে বহুতো আশা আৰু সপোনে, কিন্তু সেই ফাৰ্মবোৰ নষ্ট হৈ গৈছে। কাৰণ লোকেল ছাগলী এজনীৰ দাম আপুনি 4,000-5,000 টকাতে কিনিব পাৰিব, কিন্তু যেতিয়া আপুনি বাহিৰৰ পৰা ছাগলী এজনী আনিব, তেতিয়া এজনী ছাগলীত কমচে কম 15,000-20,000 টকা দি কিনি আনে। কিন্তু সেই ছাগলী যদি তেনেকুৱা দুজনী বা তিনিজনী যদি প্ৰথম অৱস্থাতে যদি কিবা এটা কাৰণত ছাগলীকেইজনী ধ্বংস হৈ যায়, তেতিয়া কিন্তু মানুহজনৰ নিজেতো মানে মনটো বেয়া লাগিবই, কিন্তু আনে দেখিও মানে অকণমান বেয়া লাগিব। সেইকাৰণে সদায় আপোনালোকে নতুনসকলে সদায় লোকেল ছাগলীৰে আৰম্ভ কৰক, তেতিয়া বহুত আপোনাৰ লাভ হ'ব আৰু আপোনাৰ কিছুমান অভিজ্ঞতা হ'ব। কিয়নো বন্ধুসকল, ইয়াৰ কাৰণবোৰ চাওক। এতিয়া যিবিলাক নেকি বাহিৰৰ ছাগলী, সেইবিলাক ছাগলীক আপুনি সময়মতে প্ৰতিটো ভেকচিন আপুনি কৰিব লাগিব। এতিয়া চাওক, ভেকচিনৰ কথাটো আগতে ইমান এটা নাহিছিলে, কাৰণ আগতে বিভিন্ন ধৰণৰ ঔষধি গছবিলাক পথাৰত খাবলৈ পাইছিলে আৰু ইমান এটা কথা নাছিলে। কিন্তু এতিয়া এই সময়ছোৱাত কোনো ধৰণৰ তেনেকুৱা মানে ঔষধি গছ বুলি নহয়, আচলতে বিভিন্ন ধৰণৰ ঘাঁহবোৰ নাইকিয়া হৈ যোৱা দি গৈছে। সেইকাৰণে আমি কিছুমান বন্ধাকৰ ৰাখি দানা বা মানে বজাৰৰ পৰা কিনি অনা কিছুমান ফিড আৰু বিভিন্ন ধৰণৰ ঘাঁহ খাদ্য আমি লগাই লৈছোঁ। নিৰ্দিষ্ট কোনো দুজাত বা তিনজাত ঘাঁহেৰে আমি ছাগলীখিনি পালন কৰিছোঁ, যাৰ ফলত আমি সেইখিনি যিখিনি ঔষধি গছ ছাগলীখিনিক দৰকাৰ হয় সেইখিনি আমি দিব পৰা নাই, ফলতে কি হয়, বেমাৰ হয়। গতিকে সেইখিনিৰ পৰা বাচিবৰ কাৰণে আমি সময়মতে যদি ভেকচিনকেইটা আমি কৰি থাকোঁ, যেনেকৈ ধৰক আমাৰ অসমত বিশেষকৈ যিটো গটপক্স বসন্ত ওলোৱা বেমাৰ, সেইটোৰ ভেকচিনটো আপুনি কৰিব লাগিব, গটপক্স নামেৰে পাব। তাৰপিছতে PPR পাব, ET ভেকচিন আৰু আপোনাৰ FMD, এইকেইটা ভেকচিন যদি আপুনি সময়মতে কৰি থাকে তেতিয়া ইমান এটা সমস্যা নাহে, বেলেগ ভেকচিনৰ কথা ভাবিব নালাগে। এইকেইটা যদি আপোনালোকে কৰি থাকে তেতিয়াহ'লে ধৰক আপোনাৰ তেনেকুৱা বিপদ আপদ নহয়। কিন্তু লোকেল ছাগলী যদি আপুনি পোহে, লোকেল ছাগলী পুহিলে কি হ'ব, আপুনি প্ৰথম অৱস্থাত যেতিয়া 4-5 থাকিব, তেতিয়া সেইখিনি ছাগলী আপুনি অকণমান বাহিৰত চৰাবও পাৰিব, বা যেতিয়া ছাগলীখিনি পাতল হৈ থাকে তেতিয়া আপুনি কোনোবাটো ভেকচিন যদি নকৰেও তেতিয়া আপুনি বাচাৰ চান্স থাকে। মই এইটো ক'ব যোৱা নাই যে ভেকচিন কৰিব নালাগে, ভেকচিন কৰিব লাগে, কিন্তু যদিহে কিবা কাৰণত, কাৰণ বহুতে এনেকৈ ভাবে যে ছাগলীখিনি বাঢ়ক তেতিয়াহে আমি ভেকচিন কৰিম, সেই কথাটো ভাবে, কিন্তু সেই বস্তুটো আমি লোকেলৰ লগত পাৰিম, কিন্তু বাহিৰৰ জাতৰ লগত আমি নোৱাৰিম। গতিকে লোকেল ছাগলী সেইটো এটা লাভ হয়। দ্বিতীয় কথা, আপুনি লোকেল ছাগলীক ধৰক যিকোনো জেগাত আপুনি এৰাল দিব পাৰে বা যিকোনো খাদ্য আপুনি খোৱালে সিহঁতে খায়, কিন্তু যিবিলাক নেকি বাহিৰৰ জাতৰ ছাগলী সেইবিলাকে পটককৈ নাখায় আৰু সিহঁতক কেঁচা ঘাঁহৰ লগে লগে কিছুমান ভুচা, যিটো শুকান খাদ্য, সেইটো বিশেষকৈ দৰকাৰ হয়। কিয়নো সেই ছাগলীবোৰ য'ত জন্ম হয়, মানে সেই বিহাৰ, পাঞ্জাব যি জেগাৰ পৰা আপুনি আনে, এতিয়া সেইবিলাক জেগাত তেওঁলোকে ভুচাজাতীয় মানে শুকান, ধৰক ঘেঁহুৰ ভুচা হওক, মাহৰ ভুচা হওক, এনেকুৱা জাতীয় খাদ্যবিলাক তেওঁলোকে বেছিকৈ দিয়ে আৰু সেইখিনি তেনেকৈ খায় যিহেতুকে তেওঁ ছাগলীবিলাক ডাঙৰ হৈছে, গতিকে ইয়াতো সেইবিলাক বিচাৰে। আৰু আমি যেতিয়া দুজনী তিনিজনী ছাগলী আমি কিনি আনো, তেতিয়া কিনি অনাৰ সময়ত স্বাস্থ্যটো ঠিকেই থাকে, কিন্তু আমি সেইবিলাক খাদ্য দিব নোৱাৰোঁ, আমি বিচাৰি নাপাওঁ, ফলত কি হয়, ছাগলীখিনি স্বাস্থ্য লাহে লাহে বেয়ালৈ যায় আৰু দুৰ্বল হোৱাৰ লগে লগে বিভিন্ন বেমাৰে আক্ৰমণ কৰিব। এতিয়া চাওক বন্ধুসকল, কোনো কোনো বন্ধুৱে মোৰ ভিডিঅ'বোৰত মাজে মাজে কমেণ্ট কৰে যে মই ভিউৰ আশাত মই ভিডিঅ'বোৰ বনাওঁ। আচলতে বন্ধুসকল, এই চেনেলটোৰ পৰা মই সঁচা কথা ক'বলৈ গ'লে মই চেনেলটোৰ পৰা মই ইনকম নাপাওঁ বুলি ক'লেও ভুল, মানে একেবাৰে মই নাপাওঁ এই চেনেলটোৰ পৰা, কিবা এটা সামান্যভাৱে পাওঁ। আচলতে সেইটোৰ আশাত মই ভিডিঅ'বিলাক আপোনালোকক নিদিওঁ, যাতে এইকাৰণে দিওঁ যাতে সকলোৱে যাতে ছেভ হৈ থাকে আৰু যিসকলে নেকি জানিব বিচাৰে, চাব বিচাৰে, সেইসকলক মই দিওঁ যাতে ধুনীয়াকৈ চাই পেলাই তেওঁলোকে অকণমান নজনা কথাবোৰ জানিব পাৰে, সেই আশাতে মই ভিডিঅ'বোৰ দিওঁ বন্ধুসকল। কাৰণ তেনেকৈ দি যাবলৈ চেষ্টা কৰিম, কিন্তু কিছুমান কমেণ্টে মনবোৰ বেয়া কৰে, সেইবাবে মাজতে ভিডিঅ' মই একেবাৰে নিদিয়া হৈছিলোঁ। কিন্তু বহুতে হোৱাটছএপত মেছেজ কৰিছে যে ভিডিঅ' আপুনি দিব, সেইবাবে ভিডিঅ'বোৰ দিছোঁ বন্ধুসকল। গতিকে তেনেকৈ কৰক,
তৃতীয় কথা আপোনালোকৰ যদি লোকেল ছাগলী পোহে তেতিয়াহ'লে লোকেল ছাগলী আপুনি প্ৰথম অৱস্থাত ধৰক আপুনি বেচা কিনা কৰাটো লাভ হ'ব আৰু আপুনি কম খৰচত ফাৰ্মখন আৰম্ভ কৰিব পাৰিব কিয়নো প্ৰথম অৱস্থাত আপুনি লোকেল ছাগলীবিলাক গাঁৱতে আপোনালোকে বিচাৰি ল'ব পাৰিব খুব কম টকাত আপোনালোকে ছাগলীখিনি কিনি পেলাই লাহে লাহে যেতিয়া আপোনালোকৰ পুহি গৈ থাকিব তেতিয়া আপোনালোকৰ এক্সপেৰিয়েঞ্চ বাঢ়িব ছাগলীবোৰ কেনেকৈ থাকি ভাল পায় বা কি খাদ্য খাই ভাল পায় বা কি বেমাৰ হ'লে ধৰক বেমাৰবিলাকো বেমাৰটো চবৰে একেই কাৰণ বাহিৰৰ ছাগলী বেমাৰ হ'লেও যি জ্বৰ হ'লে যিটো চিম্পটম দেখুৱাব আপোনাৰ সেই লোকেলতো দেখুৱাব বা সিহঁতৰ যিটো পাতল পায়খানা হ'লে যেনেকুৱা দেখুৱাব ইহঁতৰো তেনেকুৱা দেখুৱাব গতিকে লোকেল ছাগলীখিনি আপোনালোকে অলপ সময় পাব মানে মেডিচিনটো আপুনি কৰোঁতে অলপ সময় পাব কিন্তু বাহিৰৰ জাতৰবিলাকত কি হয় বেমাৰ আজাৰ হ'লে যদি আপুনি সোনকালে যদি চিকিৎসা নকৰে তেতিয়া কিছু সময় পিছতে মৃত্যুৰ মুখত পৰে কিন্তু সেইখিনি লোকেল ছাগলীৰ ক্ষেত্ৰত আপুনি সময় পাব তেনেকৈ যেতিয়া আপুনি এক্সপেৰিয়েঞ্চ বাঢ়িব তেতিয়া আপুনি লাহে লাহে বাহিৰৰ জাতৰ ছাগলী আনি পেলাই ফাৰ্মখন কৰক আৰু তেনেকৈ ধুনীয়াকৈ আগবাঢ়িব পাৰিব গতিকে এনেকুৱা বহুতো কাৰণ আছে মই সামান্য কেইটামান আপোনালোকক কাৰণ জনাইছোঁ মানে ভিডিঅ'টোৰ দ্বাৰা মই এইটো বুজাব বিচাৰিছোঁ যে নতুন যিসকল ফাৰ্মাৰ সেইসকলে প্ৰথমে লোকেল ছাগলী দি আৰম্ভ কৰক তেতিয়া আপোনালোকে ছাকচেছ হ'ব পাৰিব গতিকে বন্ধুসকল আজি ভিডিঅ'টোত মই এইখিনিকে জনাইছোঁ পুনৰ লগ পাম এটা নতুন বিষয়ৰ সৈতে জয় অসম নমস্কাৰ।